Recurring decimals type 2 এটা example চাও আহক question খুদিছে যে express 0.23457 bar in p by q form okay so number 2 আমাৰ হল 0.23457 এনেকে গৈ আছে আমাৰ 457 টো ৰিপিট হৈ আছে okay ইয়াক আমি p by q ফৰ্মত লিখিব লাগে আমি ফৰ্মুলাটো কি চাইছিলো যে 0.abcd যদি এনেকে থাকে cd bar তো ইয়াৰ যদি আমি p by q ফৰ্মত লিখিব লাগে তাৰ ফৰ্মুলাটো হৈ যায় কমপ্লিট নাম্বাৰটো লিখিলম ফাৰ্স্ট abcd okay minus যেটো ৰিপিট হোৱা নাই কি ৰিপিট হোৱা নাই ab okay divided by number of nines for the repeating term okay repeating term কাৰণে যেটা repeating term থাকে হিমানটা 9 লিখিলাম followed by number of zeros for the non-repeating term okay আমি এটা ফর্মুলা চাইছিলো ক্লাস ভিডিওত সো এই ফর্মুলাটো ইউজ কৰি কোৱেশ্চনটো সলভ কৰিম okay তো আমাৰ নাম্বাৰটো হল 0.23457 bar তাক যদি আমি p by q ফৰ্মত লিখো কি হ'ব 23457 ফাৰ্স্ট নাম্বাৰটো লিখিলাম মাইনাস যেটো ৰিপিট হোৱা নাই ৰিপিট কি হোৱা নাই 23 টো ৰিপিট হোৱা নাই ৰাইট minus 23 divided by number of nines for the repeating কেটা টার্ম রিপিট হৈ আছে এটা দুটা তিনটা তো কেটা 9 আহি যাব তিনটা okay followed by number of zeros for the non repeating কেটা non repeating term আছে এটা দুটা তো কেটা 0 আহি যাব এটা দুটা okay তো যদি আমি সাবট্ৰাক্ট কৰো কিমান পাম 23457 minus 23 যদি কৰো 7 minus 3 is 4 5 minus 2 is 3 4 3 2 finally p by q ফৰ্মত লিখিলে আমি পাই যাম 23434 divided by 99900 okay তো এটো হৈ যাব আমাৰ answer okay ধন্যবাদ